হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভাল চাগে। আৰু মই ঋষিয়ে পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি এইটো যিটো ভিডিঅ' বনাইছোঁ, এইটো মানে কি হয়, কালি আমাৰ ইউনিভাৰ্চিটি মানে লাষ্ট এক্সাম দিলোঁ, মানে ইউনিভাৰ্চিটি লাইফ শেষ আৰু কালি লাষ্ট এক্সামটো হৈ গ'ল। আৰু লগৰ বহুত ঘৰ গৈছে আজি। তাৰপিছত কি হ'ল, আমাৰ কিছুমান মিলি পেলাই মানে আজি এনেই এইটো লাষ্ট টাইমৰ এটা খানা এটা খাইছোঁ আৰু, মানে ইয়াত কি কিনো হয় চব দেখাই থাকিম আৰু এটা মানে মেমৰি হিচাপে থাকিও যাব আৰু, তাৰ কাৰণে ভিডিঅ'টো কৰা হৈছে। গতিকে ইয়াতনো কি কি কৰোঁ সকলো দেখাই থাকিম, চাই থাকক। আৰু য'ত আমি খানাটো খাইছোঁ মানে আমাৰ ইউনিভাৰ্চিটিৰ মানে ৰ'দতে এটা এখন বহুত ধুনীয়া ৰাবাৰৰ বাগান আছে, তাতে আমি খানাটো খাই আছোঁ। পাছলৈ দেখিব পাৰিছে চাগে, এইবোৰ মানে ৰাবাৰৰ বাগানে হয়। আৰু আমি এতিয়া খানাটো খাম, ই তাত হয়, তাত খাম এতিয়া। আৰু এইফালে চব গোটেইখন ৰবৰ বাগানে আছে চাৰিওফালে। লগৰ বহুত বহুত ইম'চনেলো হৈছে, যিহেতু দুবছৰ একেলগে থকাৰ পিছত এতিয়াতো সকলোৰে ডেষ্টিনেশ্যন বেলেগ বেলেগ হৈ যাব এতিয়া। তথাপিও বেয়াটো লাগিছে, কিন্তু এইটোতো আমি যাব লাগিবই ন, কাৰণ দুবছৰীয়া কৰ্চ হয়, শেষ হৈ গৈছে, গতিকে এতিয়াতো চব যাব লাগিবই, গতিকে আৰু উপায় নাই। তথাপিও অলপ মানে বেয়া লাগিছে আৰু, গতিকে দেখাই থাকোঁ। আমাক খাম, এতিয়া আমি য'ত খানা খাই আছোঁ তালৈ নি আছোঁ, গতিকে চাই থাকক। এতিয়া দেখাই আছোঁ আমি খানা ক'ত খাই আছোঁ, ইয়াৰ ওপৰতে হয়। সুন্দৰ, অঁ, এজন পৰাগ দা, সৰু সৰু মানুহ ন, এইবোৰ কাণে কাণে কি চলি আছিলে হয়নে, কাণে কাণে কিবা কৈ আছিলে, এজন প্ৰজাপতি দেই। এইয়া বাইদেউ পুৰা কাম কৰিছে, চা আলু দিছে নেকি, আলু কি কৈছা, ভিডিঅ' বনাই আছা নেকি, মুখৰ ভিতৰত ভৰাই দিম বাইদেউ, পুৰা কাম কৰিছা দেই, ঐ কাম কৰ, কি কৰি আছো, কি দুখৰ কাহিনী, খানা ষ্টাৰ্টে হোৱা নাই, এয়া গেছে শেষ হৈ গ'ল, মানে বহুত দুখৰ কাহিনী। এইয়া গাইজ, চক চিলিণ্ডাৰ নতুন আহি গৈছে, এতিয়া আমাৰ ষ্টাৰ্ট হ'ব আৰু বনোৱাটো। এয়া চিত্তই আনিছে দাঙি পেলাই মানুহটো, জয় ৰাম বোলা। এয়া মেইন গাড়ী প্ৰফেচনেল, এয়া আমি আহিছোঁ এতিয়া ভূতৰ সন্ধানত। অঁ কি গুলি ভিডিঅ' আহিছোঁ, কোৱালিটি বেয়া হ'ব পাৰে কিন্তু মনটো বহুত মানে অ'কে অ'কে, ইয়াত হেৰিটো বেছি আছে, কি কয় যিটো কাৰ্ব পেহেলি ফুৰ্চত মানে নিকল কাৰ্ব, এইয়া ফাইনেলি আমি পাই গ'লোহি ৰবৰ কা বাগান, ৰবৰ বাগান ফাইনেলি পাই গ'লোহি। বহুত ধুনীয়া এটা পৰিৱেশ ভাই, মানে আপোনাৰ চাওক চাৰিওফালে গোটেই ৰবৰ বাগান হয়, ইফালে তপ তলটো অলপ ডাউন দেখিছে নে, বহুত মজা লাগিছে। বহুত ডাউন হৈছে এটা পুখুৰীয়া কিবা আছে নেকি তলত, বহুত ধুনীয়া লাগে, অলপ ভৰি কণ্ট্ৰল কৰিব পৰা নাই, পৰি যাম এতিয়া বাগানৰ ফালে কেলে
এইখন কিবা জকিয়ালে নেকি বাৰু ওৰে এনাকন দাঢ়ু ন কিডাল হৈ থাকে নেকি মাংস দিয়া নাই ন বনোৱা বনোৱা মাৰিছে